web for INDS can go over hands over it. Okay, fine. Okay, my attack has it clear for me to say hero aru actor aru heroine aru actress. They do that it them different term hoy. Mane can go so. Hero is a real life for Zibilaki heroic come go. Teluku hero will go. Aru Apunar Mericom movie corner. আপোনার প্রিয়াঙ্কা চোপড়া হৈছে ৰোল মডেল অফ মেৰিকম গতিকে প্রিয়াঙ্কা চোপড়া হৈছে আমাৰ এক্ট্ৰেছ যোনে এক্টিং কৰিছে ৰোল মডেলত মানে মেৰিকমৰ ৰোল মডেলত আৰু ইফালে মেৰিকম হৈছে নিজে একজনী হিৰোইন যি মানে হিৰোইক কাম কৰিছে ৰিয়েল লাইফত মানে বক্সিং জগতত তেওঁ এজন বহুত ছাকচেছফুল বক্সাৰ হয় যি ইণ্ডিয়াৰ কাৰণে বহুতখিনি ছাকচেছ কঢ়িয়াই আনিছে আৰু তেওঁ হয় আমাৰ হিৰোইন আৰু ইফালে প্রিয়াঙ্কা চোপড়া হয় এক্ট্ৰেছ তেওঁ আমাৰ মেৰিকমৰ এক্টিং কৰিছে সেইটো কাৰণতে গতিকে প্রিয়াঙ্কা চোপড়া হিৰোইন হ'ব নোৱাৰে আৰু এইফালে মেৰিকম আমাৰ হিৰোইন হয় তেওঁ এক্টৰ হ'ব নোৱাৰে চ' এক্টৰ আৰু হিৰোইনৰ মাজত এটা হিউজ ডিফাৰেঞ্চ আছে বুজি পালে আৰু নেক্সট কথাটো হ'ল কি প্রিয়াঙ্কা চোপড়াক অকল এক্ট্ৰেছ বুলি মই হেৰি কৰা নাই কাৰণ প্রিয়াঙ্কা চোপড়াই নিজেও নিজৰ ফিল্ডত বহুত ভাল কাম কৰিছে এক্টিং জগতত তেওঁ বহুতখিনি মানে ছাকচেছফুল এক্ট্ৰেছ হয় যিয়ে মানে হলিউডতো কাম কৰিছে চ' তেওঁ নিজৰ লাইফত তেওঁ হিৰোইন হয় একচুৱেলি ক'ব গ'লে কিন্তু মেৰিকমৰ ক্ষেত্ৰত কৈছোঁ প্রিয়াঙ্কা চোপড়া এক্ট্ৰেছ আৰু মেৰিকম আমাৰ হিৰোইন হয় চ' দেট ইজ দ্য মেইন ডিফাৰেঞ্চ বিটুইন হিৰোইন এণ্ড এক্ট্ৰেছ অৰ হিৰো এণ্ড এক্টৰ চ' বুজি পালে যদি বুজি পালে তেতিয়াহ'লে থাম্বছ আপ আৰু কমেণ্ট কৰিব আৰু বাকী চব ঠিক আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব হা নাপাহৰিব।